আজি শ্ৰদ্ধাৰ কণ্ঠশিল্পী প্ৰয়াত খগেন মহন্তদেৱ, বিহু সম্ৰাট খগেন মহন্তদেৱ, তেখেতৰ আজি উপজা দিন। তেখেতৰ বাসগৃহত মই বৰ্তমান উপস্থিত আছোঁ। তেখেতৰ সুপুত্ৰ অংগৰাগ পাপন মহন্ত মোৰ লগত আছে। পোনপটীয়া প্ৰশ্ন আপোনালৈ, আজি তেখেতৰ উপজা দিন, আপুনি তেখেতৰ সুসন্তান, আজিৰ দিনটো তেখেতক কিদৰে সোঁৱৰে? জন্মদিন যিহেতুকে আমি গতিকে চেলিব্ৰেট কৰোঁ বুলি ভাবোঁ আজিৰ দিনটোত। মই তাকে কৈছোঁ, দুবছৰমান লাগিলে দেউতাৰ গীতবোৰ শুনি পেলাই শুনিবলৈ মন যোৱা নাছিল, দুখ লাগিছিলে। তেওঁ নাই এতিয়া আৰু লাহেকৈ এইটো হৈছেগৈ যে তেওঁ নাই আৰু, সেইটো আমাৰ হজম হ'ল। গতিকে এতিয়া তেওঁৰ গীতবোৰ চেলিব্ৰেট কৰিবলৈ লৈছোঁ, শুনিব লৈছোঁ। ইমান ধৰণৰ গীত আছিল, আমি মানে আকৌ পাইছোঁ। কালি আকাশবাণীত গৈছিলোঁ মই এটা ইণ্টাৰভিউ দিবলৈ, তেতিয়া তেওঁৰ আৰ্কাইভ গীতবোৰ গোটেইবোৰ শুনিলোঁ। গতিকে আজিৰ দিনটো উপজাত বাৰ্থডে বুলি এটা উপজাত দিন বুলি এটা কালচাৰেল ইভিনিং সদায় কৰা হয় প্ৰত্যেক বছৰে, কিন্তু এবাৰ যিহেতু দেউতাৰ নামৰ উদ্যানখন উন্মোচন কৰিব মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দদেৱে, গতিকে দুটা বস্তু মিলাই লোৱা হৈছে। কলাক্ষেত্ৰতো পাৰ্কখনো উন্মোচন হ'ব, লগালগ এটা সাংস্কৃতিক সন্ধিয়া। আৰু ভাল লাগিছে এইবাৰ যে বিভিন্ন শিল্পীয়ে দুটা গীতবোৰ আকৌ গাব। দুটা বিভিন্ন ধৰণৰ গীত আছিল, যদিও তেওঁক বিহু সম্ৰাট বুলিয়েই বেছিকৈ কয় বিকজ তেওঁ বিহুটো পপুলাৰ কৰিছিল, কিন্তু তেওঁৰ শিশু গীত আছিল বহুত, প্ৰেমৰ গীত আছিল বহুত, আৰু ইছু বেছ আছিলে যথেষ্ট, সময় উপযোগী গীত আছিল বহুত, মেছেজ থকা গীত আছিল যথেষ্ট। গতিকে সেই গীতবোৰ তেনেকৈ হ'ব। নন্দ বেনাৰ্জীয়ে কৰিছে আজি, আৰু অসীম কাজী তেওঁ আঁত ধৰিব, আৰু শিল্পী বহুত, ময়ো আছোঁ, মই বহুত নম্বৰত আহিছোঁ। গতিকে ময়ো কিবা এটা গাম, মোৰ ভাইটিসকল আছে মনমিত মহন্ত, মনদীপ মহন্ত, তেওঁলোকে গাব, সৌৰভ মহন্ত, সি কম্প'জাৰীও গাব, মনোজ্যোৎস্না মহন্ত, আমাৰ ফেমিলিৰ বাহিৰেও জুবলি বৰুৱা গাব এটা গীত, দুৱেট এটা গাব ৰূপম ভূঞাৰ লগত, ৰূপম ভূঞাই এটা গীত গাব। এতিয়া ৰাতিপুৱা গম পাইছোঁ দীক্ষু আহি পাইছে, দীক্ষুৱে বুলি অন্নদাক ফোন কৰিছিলে, দীক্ষুৱে গাব। তেনেকৈ ছিনিয়ৰ শিল্পীখিনিও আছে, জেপিদা, মনীষা হাজৰিকা, মালমিকা বৰা, যথেষ্ট শিল্পী আছে, গোটেইখিনি শিল্পী আছে, খান্তাউজীৰ। গতিকে আজি সেই মিউজিক বেণ্ডটো দুটাৰ লগত বজোৱা অকণমান তেনেকুৱা ধৰণৰ কিছুমান আগৰ মিউজিচিয়ানেও যোগ দিছে। গতিকে সন্ধিয়াটো সেই কিছুমানে কয় মানে আগৰ দিনৰ গীতৰ সেই এনেকুৱা এটা সন্ধিয়া হ'ব যেন লাগিছে। গতিকে ময়ো আছোঁ যে বহু নম্বৰত, ময়ো চাই মানে আই এম লুকিং ফৰৱাৰ্ড যে আজি সন্ধিয়াটোলৈ কেনেকুৱা হ'ব। আমাৰ শংকৰদেৱৰ ডাঙৰ যোনটো কলাক্ষেত্ৰ ডাঙৰ অডিটৰিয়ামটোত হ'ব, আৰু বহুতে সুধি আছে যে কেনেকৈ অহাটো আহিব, বিনামূলীয়া প্ৰৱেশ কৰিব পাৰে, কোনো টিকেটৰ কথা নাই। গতিকে সকলো আহক, গীত শুনিম একেলগে বহি পেলাই। আপুনি দেশৰ এগৰাকী আগশাৰী কণ্ঠশিল্পী, কিন্তু তাৰ মাজতো আপোনাৰ পিতৃৰ যিসমূহ গানসমূহ আপুনি অক্ষুণ্ণ ৰাখিবলৈ আপুনি প্ৰয়াস আপুনি এতিয়াও অব্যাহত ৰাখিছে? এতিয়াও ৰাখিছোঁ, মানে আৰু বহু কৰিবলৈ আছে এতিয়া। একচুৱেলি এতিয়া ময়ো ব্যস্ত হৈ থাকোঁ, সঁচাকৈ সময় একেবাৰে নাই, কিন্তু তথাপিও এইটো এতিয়া সময় ওলাই পেলাই মই দুটা গীতবোৰ, কালি আকাশবাণীটো কথা পাতিছোঁ, তেওঁলোকেও কেটেলগ কৰি ইউটিউবত দিম বুলি কৈছে। দুটা গীতবোৰ চবেই বিচাৰি থাকে যে ক'ত পাম ক'ত পাম, তেওঁলোকে কৰিব সেইটো, আৰু মই নিজেও সেই গীতবোৰ এবাৰ মোৰ ধৰণে ৰূপান্তৰ কৰি গাম বুলি আশা কৰিছোঁ, যেতিয়া য'ত পাৰোঁ গাই আহিছোঁ, আৰু সেইবোৰ গীতৰ পৰাই শিকিছোঁ একচুৱেলি মোৰ যোনটো পাৰ্চেপশ্যন সংগীতৰ। গতিকে শেষ প্ৰশ্ন আপোনালৈ, আজি অৱশেষত তেখেতৰ সোঁৱৰণিত এখন উদ্যান মুকলি হ'ব, মাননীয় মুখ্যমন্ত্ৰী মহোদয় আৰু ৰাজ্যৰ বহু বিশিষ্ট ব্যক্তি উপস্থিত থাকিব, আপোনালোকে উপস্থিত থাকিব? আমি অভিয়াছলি উপস্থিত থাকিম, আমি চবকে মাতিছোঁ, চব আহক, আপোনালোকেও থাকিব, আপোনালোকেও থাকিব, খুব ভাল লাগিছে। মানে মই তাকে চাম তাত গৈ পেলাই কেনেকুৱা লাগে, দেউতাও চাগে যদি আছে ওপৰৰ পৰা চাই আছে তেওঁ ভাল পাব। সকলোকে ধন্যবাদ জনাইছোঁ, আহিব আজি সন্ধিয়া লগ পাম। ধন্যবাদ থাকিল পাপন দা। এয়া আছিলে কণ্ঠশিল্পী অংগৰাগ পাপন মহন্ত, আৰু আমিও খুবেই উৎসাহী, কিয়নো আজি সন্ধিয়া শংকৰদেৱ কলাক্ষেত্ৰৰ বাকৰিত মুকলি হ'ব তেখেতৰ পিতৃ প্ৰয়াত কণ্ঠশিল্পী খগেন মহন্তদেৱৰ সোঁৱৰণিত এখনেই উদ্যান।